ব্যস্ত রুদ্রকন্যা, ব্যস্ত মানে রুদ্রকন্যা আখরাত ব্যস্ত। রুদ্রকন্যা বুলি কওঁতে আপুনি হয়তো ধৰিব পৰা নাই, আচলতে আখৰা এয়া নাটকৰ যোৰহাটৰ পৰা 2023-24 নাট্যবৰ্ষত অসমীয়া থিয়েটাৰ জগতত খলকনি তুলিবলৈ নতুনকৈ সংযোজন হল রুদ্রকন্যাৰ। যোৰহাটৰ বিভিন্ন ঠাইৰ বহুকেইজন ন পুৰণি কলাকুশলীৰে এতিয়া রুদ্রকন্যাৰ বাকৰিত ব্যস্ত অভিনেতা অভিনেত্ৰীসকল। সংলাপৰ জোৰত কপিছে আখৰা ধূলি, অভিনয়ৰ চৰ্চাত থিয়েটাৰ জগতত এইবাৰ খলকনি তুলিব রুদ্রকন্যাই। যোৰহাটৰ অভিনয়প্ৰেমী নতুন নতুন যুৱক যুৱতীৰ লগতে অসমীয়া অভিনয় জগতৰ বহুকেইজন জ্যেষ্ঠ অভিনেতাৰ সান্নিধ্যত রুদ্রকন্যাই পাইছে এক অনন্য মাত্রা। আচলতে যোৰহাটৰ গ্ৰামাঞ্চলৰ কেইগৰাকীমান তৰুণ তৰুণীক উলিয়াই আনি প্ৰথমবাৰৰ বাবে যোৰহাটত ভ্ৰাম্যমান জগতত খোজ দিবলৈ চেষ্টা কৰিছে কেইগৰাকীমান নাট্যপ্ৰেমী লোকে। ভ্ৰাম্যমান জগতত নৱসংযোজন যোৰহাটৰ পৰা থিয়েটাৰ রুদ্রকন্যাৰ। যোৰহাটৰ চাৰিগৰাকী নাট্যৰণুৱা লগ হৈ মনত এক বৃহৎ সংকল্পৰে আগবাঢ়িছিল থিয়েটাৰ রুদ্রকন্যাক বাস্তৱ ৰূপ দিয়াৰ বাবে। অৱশেষত নতুন খোজ দিলে থিয়েটাৰ দলটোৱে। জুলাই মাহৰ শেষৰ ফালে সুমিত অৱস্থিত নাট্য দলটোৰ মুখ্য কাৰ্যালয়ত শুভ মুহূৰ্ত কাৰ্যসূচী সম্পন্ন কৰা হৈছিল। উল্লেখযোগ্য যে থিয়েটাৰ রুদ্রকন্যাৰ মঞ্চত মূল অভিনয়ত ভাগ ল'ব অসমৰ জনপ্ৰিয় অভিনেতা ৰূপম শৰ্মাই। 2023-24 নাট্যবৰ্ষত থিয়েটাৰ রুদ্রকন্যাৰ মঞ্চত তিনিগৰাকী বিশিষ্ট নাট্যকাৰৰ তিনিখন আটক ধুনীয়া নাট, ক্ৰমে এগৰাকী নতুন নাট্যকাৰ উদীপ্ত ভাস্কৰ কলিতাৰ বনবাহী ৰাধা, ক্ষিতিজ বৰাৰ সন্ধ্যাতৰা আৰু কবিনৰাজৰ যোদ্ধা নায়ক হাতত লোৱা হৈছে। গ্ৰামাঞ্চলৰ পৰা এজাক তৰুণ তৰুণীক লৈ এনেদৰে প্ৰথমবাৰৰ বাবে ভ্ৰাম্যমান জগতত খোজ পেলাই সমগ্ৰ অসমবাসীৰ সহায় সহযোগ তথা আশীৰ্বাদ কামনা কৰিছে উদ্যোক্তাসকলে। পূৰ্ণগতিত চলিছে রুদ্রকন্যাৰ প্ৰস্তুতি। অসমীয়া ভ্ৰাম্যমান থিয়েটাৰ জগতত দপদপাবলৈ সাজু রুদ্রকন্যাৰ দল। অসমবাসীৰ আশীৰ্বাদ আৰু সহযোগিতা এতিয়া এওঁলোকৰ কাম্য। খুব ভাল লাগিছে নতুন থিয়েটাৰ এখন, আৰু থিয়েটাৰখনৰ একদম জন্মলগ্নৰ পৰাই মই আছোঁ। প্ৰায়ভাগ কামত মই অকণমান নিজে ওতঃপ্ৰোতভাৱে জড়িত হৈও আছোঁ, যিখিনি পাৰোঁ কৰি হেৰি কৰিছোঁ সিহঁতৰ লগত। আৰু ভাল লাগিছে, গোটেই টীমটো ভাল, গোটেই কো আৰ্টিষ্টখিনিৰ পৰা আদি কৰি গোটেই টেকনিকেলৰ পৰা গোটেই ষ্টাফলৈকে গোটেইখিনি ভাল ভাল লাগিছে। পৰিৱেশটো খুব ধুনীয়া। চৰিত্ৰসমূহ মানে এতিয়ালৈকে আমি বনবাসী ৰাধাখন কৰি আছোঁ উদিত্য ভাস্কৰ কলিতাৰ, খুব ধুনীয়া চৰিত্ৰ এটা, নৰ্মেল কেৰেক্টাৰ এটা। তাৰপিছত আপোনাৰ ক্ষিতিজ বৰাদেৱৰ তেখেতৰ কৰি আছোঁ আমি সন্ধ্যাতৰা, সেইখনত পুলিচ অফিচাৰ কেৰেক্টাৰ এটা। আৰু কবিনৰাজৰ নাটকখন আহি আছে জীৱন যোদ্ধা নায়ক, সেইখনৰ থুলমূলকৈ গম পাইছোঁ, গোটেই স্ক্ৰিপ্টটো পোৱা নাই, পালে বাকীখিনি ভালকৈ গম পাম আৰু। এতিয়া ডাইলগ ক'বলৈ অলপ অসুবিধা হ'ব, কাৰণ কিয় ৰিহাৰ্চেল কৰিয়ে আছোঁ, ঠিক তেনেকৈ মনত ৰোৱাগৈ নাই ডাইলগ, গতিকে অকণমান এতিয়া ক'বলৈ দিগদাৰ হ'ব, কাৰণ আমি মিউজিক ৰিহাৰ্চেল চলাই নাই, আকৌ ষ্টেজ ৰিহাৰ্চেল আছে আমাৰ, জাষ্ট এনেই ব্ৰিডিংখিনি হৈ আছে বা এনে মাতি আখৰাটো হৈ আছে, কিন্তু মানে ডাইলগ বুলি ক'বলৈ হ'লে এতিয়া অলপ মনত নাই, মানে পিছলৈ ক'ম। যিহেতু মোৰ এইবাৰ ভ্ৰাম্যমানত দ্বিতীয় বৰ্ষ, দ্বিতীয় বৰ্ষত আহি পেলাই রুদ্রকন্যাৰ যিটো পৰিয়াল পাইছোঁ সঁচাকৈ ভাল। রুদ্রকন্যাৰ পৰিয়ালত থাকি নিজকে খুব ভাল লাগিছে, আৰু আশা কৰিছোঁ যে রুদ্রকন্যা থিয়েটাৰক আপোনালোকৰ চেনেলৰ যোগেদি আমাৰ অসমবাসী ৰাইজে আদৰি লওক, আমাক উৎসাহিত কৰক। আমাৰ যিসকল ন কলাকুশলী আহিছে বা নতুন অভিনেতা অভিনেত্ৰী আহিছে, মানে আমি ধৰিব পৰা নাই যে তেওঁলোক নতুন বা নকৈ আহিছে, কিন্তু আমি ইয়াত যিটো পৰিৱেশ পাইছোঁ সেই তেওঁলোক যেন আগত বহু বৰ্ষ কাম কৰি অহা, ঠিক আমাৰ তেনেকুৱাই অনুভৱ হৈছে। এই বৰ্ষত মানে নতুনকৈ মানে প্ৰতিষ্ঠিত হোৱা আজি এই রুদ্রকন্যা থিয়েটাৰৰ মই খুব কম সময়হে পাইছোঁ এওঁলোকক, মই দেৰিকৈ আহিছোঁ, কিন্তু তথাপি মই মানে ষ্টাফটো খুব ভাল পাইছোঁ, খুব ষ্ট্ৰং এটা ষ্টাফ লৈ আজি রুদ্রকন্যা আগবাঢ়ি যাবলৈ নৱবৰ্ষত নতুন বৰ্ষত চেষ্টা কৰিছে তেওঁলোকে। প্ৰতিজন শিল্পীক ভাল লাগিছে, প্ৰতিজন শিল্পীৰ মানে ভাল এটা পাৰফৰ্মেঞ্চ দি আছে অভিনয়ৰ ক্ষেত্ৰত, গতিকে ভাল লাগিছে প্ৰতিজন। প্ৰযোজকসকলকো সুন্দৰভাৱে যিখিনি আমাৰ যাৱতীয় যোগাৰ দি আছে সকলোখিনি আগবঢ়াই নি আছে তেওঁলোকে, কিন্তু এতিয়া আমাৰ যিকেইখন নাটক
আজি সন্ধ্যা তৰা এতিয়া আগ মুহূৰ্তত অকণমান সন্ধ্যা তৰাৰ এটা ৰিহাৰ্চেল আপোনালোকে চাই গৈছে, সেইখিনি খুব সুন্দৰভাৱে এষ্টাব্লিছ কৰিবলৈ প্ৰত্যেকে চেষ্টা কৰিছে। বৰ সুন্দৰ নাটকখন আমাৰ ক্ষীতিশ বৰাদেৱে আমাক আগবঢ়াবলৈ অসমবাসী ৰাইজক আগবঢ়াইছে। আৰু এতিয়া এই উদীপ্ত ভাস্কৰ কলিতা তেখেতৰ নাটকখন বনবাসী ৰাধা খুব সুন্দৰ নাটক, এখন ইমান সুন্দৰভাৱে এখন নাটক আগবঢ়াই নিবলৈ এজন উদীয়মান এজন নাট্যকাৰে চেষ্টা কৰিছে, খুব ভাল লাগিছে। মই খুব ভাল পাইছোঁ নাটকখন, খুব ৰাইজে আঁকোৱালি ল'ব তাৰে কামনা কৰিছোঁ। ৰাইজৰ প্ৰত্যেকজন অসমবাসী ৰাইজলৈ এটা অনুৰোধ, নাটককেইখন আমাৰ তিনিখন নাটক, এতিয়া তিনিখন নাটক মানে কি আৰু এখন নাটক আমাৰ কবিন ৰাজৰ নাটকখন আহিবলৈ আছে, সেই নাটকখন আমি এতিয়ালৈকে ক'ব পৰা নাই কি হৈছে কি নাই হোৱা, কিন্তু তেওঁ আহিব, খুব সুন্দৰ এখন নাটক তেওঁ আমাক উপহাৰ দিব বুলি আমি আশা ৰাখিছোঁ। কিন্তু নাটককেইখন খুব ভাল হৈছে, মই ভৱিষ্যতলৈ মানে কি নাটকখনৰ নাটক দুখনৰ নাটকৰ এতিয়া বিশেষটো বৰ সুন্দৰভাৱে আগুৱাই নিছে তেওঁলোকে। প্ৰস্তুতি আচলতে তুংগত চলি আছে, আজি আমি এসপ্তাহ দিনে প্ৰস্তুতি হৈ আছে আৰু ৰিহাৰ্চেল ৰাতিয়ে দিনে হৈ আছে, তেনেকৈ আমি গোটেইখিনি কাম লগত আমাৰ দুজন আছে, মুখ্য প্ৰযোজক সঞ্জয় গায়ন আছে, কাৰ্যবাহী প্ৰযোজক ধ্ৰুৱশেখৰ বৰা আৰু শশাংক শৰ্মা আৰু মই, তেনেকৈ গোটেইখিনি মিলি কামটো আগবঢ়াই গৈ আছোঁ। নাটক আছে আমাৰ ক্ষীতিশ বৰাৰ সন্ধ্যা তৰা, কবিৰাজৰ যোদ্ধা নায়ক আৰু এজন নতুন নাট্যকাৰ আমাৰ যোৰহাটৰে উদীপ্ত ভাস্কৰ কলিতা, তেখেতৰ প্ৰথম নাটক এইবছৰ ভ্ৰাম্যমানত বনবাসী ৰাধা, তিনিখন নাটকেই আমি মঞ্চস্থ কৰিম। অভিনেতা অভিনেত্ৰী ক'বলৈ গ'লে আমাৰ প্ৰায় 20 জনমান আছে, বাকী ষ্টাফ আৰু কৰ্মকৰ্তা মিলাই আমাৰ 17 জনমান টোটেল মানুহ আছে। জ্যেষ্ঠ অভিনেতা বুলি ক'বলৈ গ'লে আমাৰ মাজত আছে শ্ৰদ্ধাৰ হৰেণ গগৈদেৱ, তেখেতে বহুত জ্যেষ্ঠ, আগতে বহুকেইখন ভ্ৰাম্যমানত তেখেতে অভিনয় কৰি আহিছে। তাৰপৰা আছে আমাৰ ৰূপম শৰ্মা, সকলোৱে পৰিচিত, তাৰপৰা আছে প্ৰণীতা দেৱী, প্ৰত্যাশা শৰ্মা, তেনেকৈ নপ্ৰণী আৰু বহুত যোৰহাটৰো আছে, তেনেকৈ নপ্ৰণী আৰু বহুত শিল্পী আছে আমাৰ মাজত। আমি প্ৰথম নাট্যবৰ্ষ হিচাপে ৰুদ্ৰকন্যা থিয়েটাৰ এইবছৰ অকল উজনি অসমত আমি নাট প্ৰদৰ্শন কৰাৰ মঞ্চস্থ কৰিছোঁ। প্ৰথম নাট্যবৰ্ষ হিচাপে উজনি অসমত প্ৰথম বছৰ হিচাপে নাট্য মঞ্চস্থ কৰিম। আমাৰ শুভাৰম্ভ হ'ব আগষ্টৰ 8 তাৰিখৰ পৰা, আমাৰ প্ৰথম ইয়াতে প্ৰিমিয়াৰ শ্ব'টো হ'ব, তাৰপৰা আটাপামত হ'ব, তিতাবৰত হ'ব, যোৰহাট, মেৰাপানী, গোলাঘাট, এনেকৈ কৈ আমি ওলাই যাম। ভাল লাগিছে এইবুলি নতুনকৈ ওলাইছে ৰুদ্ৰকন্যা থিয়েটাৰ, আৰু এজন নতুন নাট্যকাৰো আমি পাইছোঁ, ক্ষীতিশ কি নহয় ক্ষীতিশ উদীপ্ত ভাস্কৰ বৰা কলিতা, তেওঁ এখন বনবাসী ৰাধা এখন নাটকো ভাল হৈছে নতুন নাট্যকাৰ হিচাপে, আৰু এখন দিছে আমাৰ ক্ষীতিশ বৰাদেৱে, এইখনো সম্পূৰ্ণ হোৱা নাই যদিও ভাল হৈছে, এতিয়াও যিকেইটা চিনি পাইছোঁ আমি ভাল পাইছোঁ, আৰু আমাৰ যিবিলাক অভিনেতা অভিনেত্ৰী আছে সকলোৱে কৰিবলৈ চেষ্টা কৰিছে। প্ৰথমখন হ'ল বনবাসী ৰাধা উদীপ্ত ভাস্কৰ কলিতাদেৱৰ, সেইখনত মই প্ৰিয়া কেৰেক্টাৰটো কৰিছোঁ, মানে যি বনবাসী ৰাধা ৰাধাৰ কেৰেক্টাৰটো মুখ্য চৰিত্ৰ অভিনয় কৰিছোঁ, ভাল লাগিছে। বহুকেইজন ছিনিয়ৰ আৰ্টিষ্টৰ সংগ পাইছোঁ, ভাল লাগিছে, ৰূপম দা, হৰেণ দা, মানস দা, তেওঁলোকৰ সংগ পাই খুবেই ভাল লাগিছে। হয় হয়, মই ইয়াৰ আগৰবাৰ মাতৃভূমি থিয়েটাৰত আছিলোঁ, এইবাৰ মোৰ দ্বিতীয় হয়, ভাল লাগিছে, তেওঁলোকৰ পৰা আমি শিকিবলৈ পাইছোঁ। যোৰহাটৰ পৰা শিল্পীকা হাজৰিকা, লোকেলি 3।